আজিকালি কম্পিউটাৰত কাম কৰাটো আমাৰ ডেইলি ৰুটিনত পৰিণত হৈ গৈছে। আপোনালোকেও চাগে প্ৰায় কম্পিউটাৰত কাম কৰি থাকে, কিন্তু আপোনালোকে জানেনে কম্পিউটাৰত কীবৰ্ডৰ বুটামবিলাক কোৱালিটি অৰ্ডাৰত কিয় থাকে? ABCD অৰ্ডাৰটো থাকিব পাৰিলেহেঁতেন। আহক ইয়াৰ পিছত থকা কাৰণটো আমি জানি থওঁ। বন্ধুসকল, যদি সম্ভৱ হয় তেন্তে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি বেল বুটামটো দবাই দিব, তেতিয়া আমাৰ চেনেলৰ জৰিয়তে এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিবলৈ পাব। আচলতে কীবৰ্ডখন টাইপৰাইটাৰৰ নকল কৰি বনাইছিল। প্ৰথম টাইপৰাইটাৰ 1868 চনত বনোৱা হৈছিল আৰু এই টাইপৰাইটাৰটোৰ বুটামবিলাক ABCDৰ ক্ৰমত আছিল। কিন্তু এই টাইপৰাইটাৰটো টাইপিং কৰিবলৈ বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল। ইয়াৰ কাৰণ আছিল যে বুটামবিলাক ABCDৰ ক্ৰমত থকাৰ কাৰণে। ABCDৰ ক্ৰমত থাকিলে টাইপ কৰি থাকোঁতে এটা আঙুলি সিটো আঙুলিৰ ওপৰত আহি যায়, সেইকাৰণে বহুতো অসুবিধাৰ সৃষ্টি হৈছিল। ইয়াৰ পিছত 1873 চনত ক্ৰিষ্টোফাৰ লাথাম চলছে বহুতো চিন্তা চৰ্চা কৰি বুটামবিলাকত কোৱালিটি ক্ৰমত বদলোৱাৰ সেই ঐতিহাসিক সিদ্ধান্তটো ল'লে আৰু সেই প্ৰয়োগ সফল হ'ল। তেতিয়াৰ পৰাই সকলো কীবৰ্ডৰ কোৱালিটি ক্ৰমত বনাবলৈ ল'লে আৰু ইয়াৰ নাম দিলে কোৱালিটি ফৰ্মেট। আপোনালোকক যদি এই ভিডিঅ'টো কথাখিনি জানি ভাল লাগিল আমাক কমেণ্ট কৰি জনাব আৰু হাঁ যদি পাৰে শ্বেয়াৰ কৰি দিব, তেতিয়া সকলো মানুহে এই কথাখিনি জানিব পাৰিব। Thank you.